কি কৰি আছা? স্যার গছবিলাক অলপ পুতি দিলো। গুড, আৰু ভালকৈ পুতিব লাগিব। চাও দাখন দিয়া। স্যার নালাগে নেকি? একো নহয়, চাও। এটা কাম কৰিব লাগিব বুইছা? স্যার ভালকৈ এখিনি পুতি গাঁঠিবিলাক তাৰেৰে মেৰিয়াই দিব লাগিব। স্যার লৈ আহোঁ নেকি? এতিয়া তুমি নালাগে, পিছত মোহন আহিলে মোহনক পঠিয়াই দিলে হ'ল। স্যার নাম লওঁতে মোহন আহি হাজিৰ। এই এফালে আহা। আরে মাতিছোন নাই, এফালে আহা। আরে আহা আকো। আরে কি হল ইয়া? স্যার আপনি অঙ্গ কাটিব বলে হি ভয় করেছে? হয় স্যার। মই বাকিছো বাৰী। আরে এই ৰবচ ৰ, এই ৰব ৰব অৰি অৰি অৰি, দুৱাৰ খোলকচোন, দুৱাৰ খোলক। আরে কি অভদ্ৰ মানুহ! এই মণি অৰি, নাই কো বস্তু কত থয় ন, সময়ত বিচাৰি পাবলে নাই। এই ছোৱালীজনী মানে অকমান আৰু চিনচিয়েটি নাই দেই, কিবা খং উঠিব কেতিয়াবা মূৰ অকলে চিঙি পঠিয়াম বাপেকে। কিহৰ কলি চিঙা? মূৰা কলি। কি নহয় মানে ছাৰ, আমৰ কলি। আমৰ কলি এতিয়া? হয় ছাৰ। ছোৱালী মানুহ নহয় জানো, মুখখনৰ অকমান লেকাম ৰাখিবা। হ'ব ছাৰ। তোমাৰ নিচিনা বহুত পুলিচৰ ভাষাবোৰ এনেকুৱা কাৰণে মানুহে পুলিচৰ ওচৰত যাব বেয়া পায়। হয় ছাৰ। মানুহৰ ব্যৱহাৰে মানুহৰ পৰিচয়। অঁ কিয় ছাৰ? মানুহৰ ব্যৱহাৰে মানুহৰ পৰিচয়। মুখেৰে ক'লে নহয়, কামেৰে দেখুৱাবা। হ'ব ছাৰ। ইটছ অ'কে। গালিটো মইহে শুনিলো। আহ আজি তই গালি খোৱা হান মুখে বাজ কৰি দিম। পাৰ মোচা দি মই তোক যদি মুচৰিব নোৱাৰো নহয় ছোৱালী, মোৰ নামো এই বিউটি পাইলুং নহয়। গালো বালো খোলা গতিৰ তাল। চৰি ছাৰ, আজি পৰা নকওঁ এনেকুৱা কথা। ছাৰ আঠখিলে হ'ব, নকওঁ মই। মইহে খচোঁগে এইবোৰত।